নমস্কাৰ স্বাগতম জনাইছো নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ মই ৰশ্মিতাই কবলৈ ৰৈছো সাংসদ গৌৰৱ গগৈৰ কথা লোকসভাত সাংসদ গৌৰৱ গগৈৰ উত্তাপৰ ঘটনাৰ পিছতেই বিশেষভাৱে চৰ্চালৈ আহিছিল সাংসদ গৌৰৱ গগৈ ইয়াৰ পিছতেই কংগ্ৰেছ ৱৰ্কিং কমিটিত স্থান লাভ কৰিছিল সাংসদ গৌৰৱ গগৈ আৰু এই দুই ঘটনাৰ পিছতেই একাংশ বিজেপিৰ নেতা পালিনেতাই আক্ৰমণৰ লক্ষ্য কৰি লৈছে সাংসদ গৌৰৱ গগৈ আনকি পিছপৰি ৰোৱা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও লোকসভাত সাংসদ গৌৰৱ গগৈৰ উদাত্ত ভাষণৰ পিছতেই তৎমুহূৰ্ততেই এখন সংবাদমেল সম্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকী আৰু এই সংবাদমেলত বাচ্চা অৰ্থাৎ সৰু ল'ৰা বুলি কয় সাংসদ গৌৰৱ গগৈ কিন্তু একাংশই প্ৰশ্ন উত্থাপন কৰে যদিহে সাংসদ গৌৰৱ গগৈ সৰু ল'ৰা তেতিয়াহ'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ততালিকে সংবাদমেল সম্বোধন কৰাৰ কাৰণ কি সাংসদ গৌৰৱ গগৈক লৈ ভীতিগ্ৰস্ত নেকি ভাৰতীয় জনতা পাৰ্টী তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ পিছতে এতিয়া তুচ্ছতাচিল কৰিছে সাংসদ গৌৰৱ গগৈক মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু জয়ন্ত মালবৰুৱাই মন্ত্ৰী পীয়ুষ হাজৰিকাই কৈছে যে নগাঁও সমষ্টি বৰ্তমান এৰি দি আদৰ্শ দেখুৱাওক সাংসদ গৌৰৱ গগৈ অৰ্থাৎ সাংসদ গৌৰৱ গগৈ যিহেতু জ্যেষ্ঠজনক সন্মান দি আহিছে সন্মান কৰি আহিছে গতিকে নগাঁও সমষ্টি প্ৰদ্যুৎ বৰদলক এৰি দি এই উদাহৰণ দেখুৱাওক সাংসদ গৌৰৱ গগৈ কি কয় মন্ত্ৰী পীয়ুষ হাজৰিকাই তেখেতে যিহেতু জ্যেষ্ঠক সন্মান দিয়ে জ্যেষ্ঠ তেখেতলৈ তেখেতকৈ যথেষ্ট জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ চিটটো কাঢ়ি ল'বলৈ তেওঁ কিয় নগাঁৱলৈ আহিব লাগে তেওঁ কাজিৰঙাৰ এম পি কাজিৰঙালৈ গুচি যাওক কাজিৰঙাৰ এম পি কাজিৰঙালৈ গুচি যাব লাগে তেওঁ নগাঁৱত আহি জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ কষ্ট কিয় দিব লাগে তেওঁ এক্সাম্পল ইজ বেটাৰ দেন প্ৰিচেপ্ট উপদেশতকৈ আৰ্হি ভাল তেওঁ যে জ্যেষ্ঠ ব্যক্তিক সন্মান কৰে প্ৰদ্যুৎ বৰদলৈ তেওঁ এক চিটটো ঘৰত গৈ দি তেওঁ সন্মান প্ৰদৰ্শন কৰক প্ৰথমে আনহাতে দৃশ্যপটলৈ আহে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা পবিত্ৰ মাৰ্ঘেৰিটাই ক'লে সাংসদ গৌৰৱ গগৈ কেৱল হিন্দী আৰু ইংৰাজী ক'লেই নহ'ব অসমীয়াও হ'ব লাগিব কি ক'লে সাংসদগৰাকী গৌৰৱ গগৈতকৈ এই বজালী যুৱ কংগ্ৰেছৰ যিজন সভাপতি বা এন এছ ইউৰ যিজন সভাপতি ভূমিৰ সৈতে বেছি সম্পৰ্ক আছে নিজৰ ভাষা সংস্কৃতি মাতৃভূমি ৰাজনীতিৰ কথা তেওঁ দলৰে কৈছোঁ মই আমাৰ বজালীৰ পাটাচাৰকুচি বা আমাৰ পাঠশালাৰ যিকোনো এগৰাকী এন এছ ইউৰ সভাপতি বা সদস্যৰ তেওঁতকৈ অসমৰ ভাষা সংস্কৃতি ভৌগোলিক জ্ঞানৰ বিষয়ে বেছি জ্ঞান আছে আৰু তেনেধৰণৰ জ্ঞান থকা ৰাজনীতিকৰ মানুহকে আমি অন্তৰৰ পৰা শ্ৰদ্ধা কৰোঁ আৰু এনেদৰে এতিয়া সাংসদ গৌৰৱ গগৈৰ পিছত উঠি পৰি লাগিছে বিজেপি প্ৰশ্ন হৈছে যে গৌৰৱ গগৈক লৈ এতিয়া শংকিত হৈ পৰিছে নেকি ভাৰতীয় জনতা পাৰ্টী আৰু আগন্তুক 2024ৰ লোকসভা নিৰ্বাচনত বিজেপিৰ প্ৰত্যাহ্বান হৈ দেখা দিব নেকি সাংসদ গৌৰৱ গগৈ আৰু এতিয়া গৌৰৱ গগৈক লৈ আচলতে শংকিত হৈ পৰিছে নেকি ভাৰতীয় জনতা পাৰ্টী আৰু এনেধৰণৰ এতিয়া বাকচুক হয় এই কথাই এতিয়া চৰ্চালৈ আনিছে ৰাজনৈতিক মহলত